আশা কৰোঁ সকলো ভালে কুশলে আছে। আৰু মই এয়া ওলাই আছোঁ এঠাইলৈ যাবলৈ। আৰু ক'লৈ কেনো যাওঁ আপোনালোকে চাই থাককচোন বাৰু মই যাবলৈ। আৰু যদি পাৰোঁ মই তাৰে কিছু কিছু অংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু তেতিয়াহ'লে আহি থাকক মোৰ লগতে। মই দেখুৱাবলৈ লৈছোঁ আজি আপোনালোকক, এয়া হৈছে প্ৰয়াত নীলিমা দেৱী বাইদেউ, আমাৰ নামঘৰৰ প্ৰধান আছিলে, তেওঁৰ মেইন নামতেই আছিলে। আৰু এয়া বাইদেউৰ যোৱা 7/11 তাৰিখে তেখেতৰ পৰলোক প্ৰাপ্তি হৈছে। বহুদিন তেওঁ অসুখত পৰি আছিলে আৰু এই বাইদেউৰে অকণমান স্মৃতি ৰাখি থওঁ বুলি ভাবিছোঁ মই মোৰ ভিডিঅ'ত। গতিকে তেওঁৰ সেইদিনাখন শ্ৰাদ্ধৰ সময়ত কিছু নাম কীৰ্তন অকণমান কৰোৱা হৈছিলে আৰু তাৰে কিছু অংশ ভিডিঅ' কৰা মই অকণ মোৰ আজিৰ ভিডিঅ'টো দেখাবলৈ লৈছোঁ। আৰু লগতে সেইদিনাখন নাগাৰা নামৰো আয়োজন কৰা হৈছিলে, শংকৰ মাধৱ নাগাৰা নাম দলৰ। গতিকে মই দেখাওঁতে কোনো অংশত ভুলভ্ৰান্তি হ'ব পাৰে, সেই ভুলভ্ৰান্তি যাতে আপোনালোকে মাফ কৰে আৰু মই তেওঁৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে সেয়াই কামনা কৰি আজি বাইদেউৰ স্মৃতিৰ অৰ্থে মই আজি মোৰ ভিডিঅ'ত এইখিনি দেখুৱাবলৈ লৈছোঁ। আৰু কোনেও যেন একো ভুল নুবুজে আৰু তেওঁৰ আত্মাই চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। আৰু আমি কিনো নাম কীৰ্তন কৰিছিলোঁ তাকে জানো হরি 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 ওই রাম ভক্তি না জানো হরি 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 রে মন্ত্র পড়ে জান নাহি নাম তিনাই রাম হই রাম মন্ত্র পড়ে জান নাহি নাম তিনাই রাম হই রাম স্বাৰ্থৰ শেষত নাগাৰা নামৰ এটা দল মাতিছিলে, শংকৰ মাধৱ নাগাৰা দল, পাঞ্জাবাৰীত অৱস্থিত। তেওঁলোকৰো নাগাৰা নামৰ কিছু অংশ মই আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ। তেওঁলোকে
যিখিনি কৰিছিলে সেই গোটেইখিনি সম্পূৰ্ণকৈ মই দেখুৱাবলৈ নোৱাৰিলোঁ, যিহেতু মই মোৰ মোবাইলতে তেওঁলোকৰ নামখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গতিকে গোটেইখিনি সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ, অকণ অকণ মই যিখিনি দেখুৱাইছিলোঁ আৰু আমাৰ এয়া ৰাইজ বহি আছে তেওঁলোকৰ নাম চাই চাই। গতিকে আহকচোন বাৰু তেতিয়াহ'লে মই যিখিনি অকণ অকণ পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, তাকে আমি চাই যাওঁ। অতি জগতৰ পতি হৰি, ও তুমি প্ৰভু দৈব কিন, ফুলমাই অ মনৰ বেজাৰে, আৰু স্বামী এই ধন থাকিলে হ'ব কিনো যদি নাই ধন, আমার ঘরে সন্তান
Oh,
কথাই কব খুঁজিছো ও এহি মতে রাজা রানী একরে আলোচনা এ রা মন্ত্রী সকল মন্ত্রী সকল এই মন্ত্রী গণক সাই রাজা